আৰু এটা বস্তু মই কওঁ, আমাৰ ইয়াতে নহয় আমাৰ গ্ৰীষ্মটো, এটা চক্ৰেটিছৰ শিষ্য আছিলে প্লেটোৰ শিষ্য আছিলে এৰিষ্টটলৰ শিষ্য আছিলে আলেকজেণ্ডাৰ, কিন্তু এই চক্ৰেটিছ সকলোৱে দুই চক্ৰেটিছৰ আকৌ দুগৰাকী শিক্ষয়িত্ৰী আছিলে, তেওঁলোক আছিলে ডিঅ'টিমা আৰু এস্পেছিয়া। তেতিয়াৰ শিক্ষয়িত্ৰী চাওকচোন, মই শুনিলে মানে আচৰিত নালাগেনে বাৰু, তেওঁলোকে কি শিক্ষা দিছিলে, য'ত চক্ৰেটিছৰ নিচিনা এজন মানুহৰ জন্ম দিলে, তেওঁলোকে মানুহক সাধাৰণ মানুহৰ মানুহৰ ৰূপ দিয়ালে নহয় জানো, এজন পণ্ডিত ফিলচফাৰ দাৰ্শনিক। আচ্ছা মই আৰু মই এটা কথা, নাৰীৰ কিছুমান গুণ পুৰুষতকৈ অলপ বেলেগ গুণ কিছুমান থাকে, সেই গুণেৰেই তেওঁলোকে সকলোবিলাক কাম কৰিবলৈ যায়, কওকচোন এই গুণবিলাক আপুনি কেনেকুৱা, আপুনিও তেনেকুৱা বহুত গুণৰ অধিকাৰী মই জানো, কওকচোন। মাতৃ সদায় সহনশীলতা, মাতৃয়ে সদায় ভালৰ কথা ভাবে, সদায় ল'ৰা ছোৱালী কেনেকৈ ভাল হয়, ল'ৰা ছোৱালী কেনেকৈ উন্নতি কৰিব, ল'ৰা ছোৱালী কি খোৱালে তেওঁলোকৰ স্বাস্থ্য ভালে থাকিব, সদায় সেইবোৰৰ কথা চিন্তা কৰে। আৰু নাৰীৰ চিন্তাশীল হয়তো চিন্তাখিনি হয়তো পুৰুষতকৈ অলপ বেলেগ, কাৰণ পুৰুষে হয়তো খুব বেছিকৈ ভাবে যে বাহিৰত কাম কৰি যিখিনি আৰ্জিত হয় সেইখিনিয়ে ঘৰখন চলাবলৈ হ'বনে বা নহ'বনে, এনেকুৱা ধৰণৰ ভাৱ এটা হয়। আৰু ছেকেণ্ডলি ভাবে কি যে মাকজনী যেতিয়া আছেই আৰু আমাৰতো কয় যে মাক ভালে যাব, মাকে যিখিনি শিক্ষা দীক্ষা দিয়ে বা মাকে যিখিনি ল'ৰা ছোৱালীয়ে তদাৰক কৰে সেইখিনি পুৰুষজনে নাভাবিলেও হয়, দেউতাকে সেইখিনিও ইমান চিন্তা কৰিব নালাগে, কিন্তু এই বস্তুটো চবৰ ক্ষেত্ৰত নহয়, কিছুমান ক্ষেত্ৰত ধৰা মাকৰ পৰাও বেয়া শিক্ষা পাব পাৰে, তেতিয়া হয়তো দেউতাক আহি পৰে যে এইটো বেয়া হৈছে এইটো ভুলিছে, সেই তেনেকৈ ধৰণে সংসাৰখন চলে, তেনেকুৱা ধৰণেই ধৰা মাক দেউতাকে ল'ৰা ছোৱালী পালিত কৰে, সেইটো এটা ডিফাৰেঞ্চ আছে। কাৰণ চবেইটো বোলে সুখ অকল কিতাপ পঢ়ি সুখী শিক্ষিত হোৱাতকৈ মানুহে মানে স্কুল কলেজৰ শিক্ষা লোৱাতকৈ কিতাপ পঢ়ি বা ভ্ৰমণ কৰি বা আন ধৰণৰ হেৰি কৰিও মানুহে শিক্ষা ল'ব পাৰে, সেই ধৰণৰ মাতৃ বহুত আছে, কিছুমানে স্কুললৈ যোৱাই নাই, সেইবিলাকৰ পৰাও শিক্ষা ল'ব পাৰে ল'ৰা ছোৱালীয়ে তেনেকুৱা ধৰণৰ। সেইকাৰণে মই ভাবোঁ এই ক্ষেত্ৰত নাৰীগৰাকীৰ বহুত কষ্ট কৰি হ'লেও কামখিনি কৰিব লগা ল'ৰা ছোৱালীক চাওঁতে যাতে ল'ৰা ছোৱালীয়ে বেয়া শিক্ষা নাপায় বা যিটো বস্তু অসত্য বা যিটো বস্তু ক'লে সিহঁতৰ গাত হেৰি লাগিব ধৰা ইনফ্লুৱেঞ্চ এটা হ'ব, সেই ধৰণৰ কথাবিলাক কোৱাটো হয়তো উচিত নহ'ব, তাৰমানে কথা বতৰা পাতোঁতেও কিছু সংযম অলপ হেৰি কৰি কথাটো ক'ব লাগে। আৰু আজিকালি মানে ধৰি লওক সময়বিলাক, ধৰি লওক পুৱাৰ সময়, ধৰি লওক দুপৰীয়া সময়, সন্ধিয়াৰ সময়, আপুনি অলপতে কৈছে টিভি চিভি চোৱা সময়বিলাক, এই সময় এই সময় ভাগবিলাকৰ ক্ষেত্ৰত নাৰীগৰাকীৰ যথেষ্ট কিছুমান চাব লগা কথা থাকে নহয় জানো। খোৱাৰ সময়টো মাকে নিৰ্ধাৰিত কৰে যে ৰাতিপুৱা এনেকুৱা সময়ত খাব লাগিব 8টা বজাত, দুপৰীয়া খোৱাটো ধৰক আনটো স্কুললৈ গ'লে ৰাতিপুৱাই ভাত খাই যায় ইয়াত সেনেকুৱা ধৰণৰ, আৰু গধূলি একেলগে এখন টেবুলত বহি বা গোট বহে, সেই একেলগে খাই দিনটোৰ কোনে কি কৰিলে এটা এটা ধৰা পৰিয়ালৰ এটা যিটো টান থাকে যিটো কথাৰে সিহঁত ধৰা ল'ৰা ছোৱালীবিলাকে স্কুলত কি হ'ল বা স্কুলত কি কৰিলে, দেউতাকে আহি গ'লে আজি মোৰ এনেকুৱা হ'ল, সেই কথা বতৰাৰ মাজেৰে গোটেই দিনটোত কি হ'ল কি নহ'ল সেইখিনি বৰ দৰকাৰ জীৱনত, কাৰণ সেইটো কৰিলে হয়তো এনেকুৱা হয় এটা পৰিয়ালৰ ভিতৰত টান এটা থাকে, আৰু দিনটো নেদেখে মাক দেউতাকক বা দেউতাক নাথাকে, গধূলি আহি যেতিয়া ল'ৰা ছোৱালীৰ লগত ৰিলেক্স কৰে, কথা বতৰা পাতে, অলপ খেলা ধূলা কৰে, তেতিয়া এটা বেলেগ এটা এটমছফিয়াৰ সৃষ্টি হয়, এটা বেলেগ সেই পৰিয়ালৰ শান্তি তাতেই, পৰিয়ালৰ সুখ দুখ তাতেই। কিন্তু সাধাৰণতে মই দেখোঁ কিছুমান ক্ষেত্ৰত কিছুমান দেউতাকে একো নকয়, এতিয়া মাকজনীয়ে দিনটো পায় আৰু মাক ইমান ব্যস্ত হৈ থাকে ইমান সময়ো দিব নোৱাৰে, কিন্তু দেউতাকৰ সেইটো এটা দায়িত্ব আছে যে ল'ৰা ছোৱালীক শিক্ষা দিয়া, কথা কোৱা, কিবা এটা দেখুওৱা, ফূৰ্তি কৰা, ৰসাল কথা কোৱা, সেইবিলাক বহুত দৰকাৰ ল'ৰা ছোৱালীৰ। কিন্তু আজিকালি ইমান বাইদেউ বেলেগ হৈ গৈছে, দেখিছে ঘৰখনৰ ইজন সিজন মানুহৰ লগত মুখামুখি হ'বলৈ দেখোন সময় নাই, সেইটো এটা কথা ডাঙৰ কথা হৈছে সেইটো। কাৰণ কথাটো হৈছে কি, আজিকালি যন্ত্ৰপাতিৰ যুগ যেতিয়া হ'ল আৰু দেখিছোঁ মাজকালি ল'ৰা ছোৱালী স্কুলৰ পৰা আহে, কলেজৰ পৰা আহে, কামৰ পৰা আহে, আহি সেই মোবাইলটো লৈ পেলাই তাতে কিবা কিবি কৰি থাকে, ব্যস্ত হৈ থাকে, ব্যস্ত হৈ থাকে। আজিকালি ধৰা কথা বতৰা খুব বেছি কম হয়, আগৰ যেনেকৈ আহি পেলাই আমি চবেই বহি মেলি কথা পাতোঁ আমাৰ দিনটো কাম কাজৰ কথা কওঁ, কিন্তু আজিকালি ল'ৰা ছোৱালী হয় টিভি নহয় সেই মোবাইলটো সময় নষ্ট কৰে, ইজনে সিজনৰ লগত কথা পতাটো মানে সময় পালেও কথা নপতা আছে, ল'ৰা ছোৱালীবোৰ আগতে খেলা ধূলা বা ইজনে সিজনৰ কথা পতাটো বৰ ব্যস্ত হৈছে, আজিকালি প্ৰতিটো কথাতে এই মোবাইলটোৱে যে ইমান বেছি এটা
নেতিবাচক প্ৰভাৱ পেলাইছে বুলি মই ভাবোঁ ইয়াত। নহয় এটা কথা হয় কি লাগে, মোবাইলটো নলগা নহয়, কিন্তু ইমান অতিৰিক্ত হয় তাৰ কাৰণে ল'ৰা ছোৱালীবিলাকৰ এটা প্ৰব্লেম হয় কি হয় চকুৰ অসুখ নহয় তেওঁলোকৰ কাণেৰে অকণমান নুশুনা হ'বও পাৰে কেতিয়াবা, সেইটো এতিয়া বৈজ্ঞানিকবিলাকে হেৰি কৰি আছে, সেই তেনেকুৱা ধৰণৰ প্ৰব্লেম হয়তো পিছলৈ হ'ব পাৰে। সেইকাৰণে এনেকুৱা লিমিটেড টাইম এটা কৰিব লাগে যে তোমালোকে এইখিনি সময়তে মোবাইলটো কৰিব লাগে, আৰু এনেকুৱা সময়তে তোমালোকে খোৱা বোৱাৰ সময়টো আজিকালি তেনেকুৱাই হৈছে, কিন্তু আজিকালি বাহিৰৰ খোৱাবিলাকৰ ওপৰত ইমান এটা প্ৰভাৱ পৰিছে, ল'ৰা ছোৱালীবিলাকে সেইবিলাক খাইহে ভাল পায়। ঘৰত একো নাই কাৰণে বা খোৱা ৰখা হোৱা নাই কাৰণে অৰ্ডাৰ দিলে এটা পিজ্জা বা এটা ঘৰত দিব লাগে, সেইবিলাক সুবিধা দিয়াৰ কাৰণেও এক প্ৰকাৰ কিন্তু অনিষ্টকৰ। সেইকাৰণে অনুশাসনটো বৰ দৰকাৰ হৈছে। আজিকালি এনেকুৱা হয় মাকবিলাকৰ সময় নাই বা কাম কৰা মানুহৰ অভাৱ, অৰ্ডাৰ দি দিয়ে, অতি সহজলভ্য নিচিনা হৈছে আৰু। গতিকে এই বস্তুবিলাকৰ ক্ষেত্ৰত মানে মানুহে যদি এই দিশবিলাকৰ ক্ষেত্ৰত গুৰুত্ব নিদিয়ে তেতিয়াহ'লে কিন্তু পিছত কিন্তু এটা বহুত ডাঙৰ সমস্যা। আৰু এটা কথা, ল'ৰা আৰু ছোৱালী যেনেকৈ আমি পুৰুষ আৰু মহিলাৰ কথা পাতিছোঁ, নাৰীৰ কথা কৈছোঁ, সৰু পাছত কিবা ভিন্নতা আপুনি মনৰ চকুত পৰেনে বাৰু? আপুনি নিজেও এগৰাকী মহিলা বা কেনেকুৱা ধৰণৰ আপোনাৰ বস্তু ছোৱালী ল'ৰাৰ ভিতৰত ধৰা মেবি বায়'লজিকেল ডিফাৰেঞ্চ থাকিব পাৰে, কিন্তু তাৰ বাহিৰে মই দেখোঁ আজিকালি ল'ৰাই যি কৰে ছোৱালীয়েও কৰে, ছোৱালীয়ে যি কৰে ল'ৰাই কৰে, ল'ৰা ছোৱালী আজিকালি সমান, আৰু সেইটো বস্তু আগতে নাছিলে, কিন্তু এতিয়া দেখিছোঁ ছোৱালীয়ে সমানে সমানে কাম কৰে, ছোৱালীয়ে সমানে সমানে চব ক্ষেত্ৰতে ধৰা আগবাঢ়িছে। তাৰমানে আগৰ দিনত যিটো ল'ৰা আৰু ছোৱালীৰ পাৰ্থক্য আছিলে সেই পাৰ্থক্য বহুত কমি গ'ল, আৰু হয়তো এদিন নহয় হৈ যাব, এনেকুৱা লাগিব। গতিকে এইটো এটা বহুত গুৰুত্বপূৰ্ণ কথা না। আৰু এটা, ইউৰোপৰ নাৰী সমাজ আৰু আমাৰ ইয়াৰ নাৰী সমাজ, আপুনি দুয়োখন সমাজতে সমানেই আছে, কওকচোন আপুনি আমাৰ ইয়াৰ সমাজৰ কথা কি আপুনি ইতিবাচক নেতিবাচক দিশবিলাক দেখিছে, তাত কেনেকুৱা দেখিছে, আপুনি কি ক'ব অকণমান ব্যাখ্যা কৰক। মই যেতিয়া গুৱাহাটীত মই গৈছোঁ ইয়াৰ পৰা 1963, সেই সময়ত নাৰী ইমান আগবঢ়োৱা নাছিলে অসমত, যেতিয়া দেখিছিলোঁ, কিন্তু তেতিয়া বহুত বাধাও আছিলে, মাকতকো বহুত প্ৰব্লেম হয়, মাকতকৰ ল'ৰা ছোৱালী সন্তান বেছি হ'ল, তেতিয়া সিহঁতে তেনেকৈ বিয়া বাৰু দিয়া চিন্তা কৰিছিলে, কিন্তু এতিয়া দেখিছোঁ ল'ৰা ছোৱালীৰ সংখ্যা আগতকৈ বহুত কম আধুনিক যুগত। আৰু এটা কথা হয় কি মাকবিলাকে কাম কৰে, বাহিৰলৈ যায়, সেইকাৰণে বেছিকৈ সময়ো দিব নোৱাৰে সিহঁতক, তেনেকুৱা কথাত বহুতখিনি হেৰি আহি যায়। ইয়াত দেখিছোঁ আজিকালি বেলেগ হ'ল, আগতকৈ আমাৰ দিনত ধৰা মাহঁতে আমাক কেতিয়াও স্কুলত থ'বলৈ যোৱা নাছিলে বা মোৰ স্কুলৰ বেগটো কঢ়িয়াই নিয়া নাছিলে, সেইবিলাক কথা ডিফাৰেঞ্চ এতিয়া বহুত দেখিছোঁ ইয়াতো হৈছে আৰু ইউৰোপত বা বিদেশতো আছে। কিন্তু ইয়াত পাকঘৰৰ কামখিনি সদায় দায়িত্ব হয় মাকজনীৰ, কিন্তু ইউৰোপত নহয়, সমানে কাম কৰে পুৰুষ মহিলাই, মাক দেউতাকে সমানে গধূলি কামৰ পৰা আহি সমানে খোৱা বস্তু কৰে বা তেওঁলোকে নিজৰ নিজৰ যিখিনি কৰিবলগীয়া থাকে সেইখিনি কৰে। কিন্তু আমাৰ ইয়াত দেখিছোঁ এতিয়া ভাল হৈছে বহুতখিনি, ছোৱালীয়ে সমান সমানেই কৰে বা ল'ৰাই সমান সমানেই কৰে, কিন্তু ইউৰোপৰ লগত বহুত ডিফাৰেঞ্চ আছে, তাত সিহঁতে যিটো কামেই কৰে, এতিয়া ইয়াত কিছুমান মানুহে কিছুমান কাম কৰিবলৈ অকণমান লাজ কৰে। এতিয়া ঘৰত কাম কৰা মানুহ এজনী এবাৰ আহিছিলে, তাই কৈছে হেৰি মই যেতিয়া ঘৰৰ কাম কৰিম তেতিয়া আপুনি পঢ়াখিনি টানি দিব, দেখিছে কিয় বাহিৰে মানুহে দেখিব, দেখিলে তুমি যিটো কাম কৰা সেইটো কাৰণে লাজ কৰিব নাপায়, সেইটো এটা কৰ্তব্য, তোমাৰ কাম কৰিছা, আজিছা, খাইছা, সেই তেনেকুৱা ধৰণৰ মনোবৃত্তিয়ে ইয়াত কিছুমানে কাম কৰে আছে এনেকুৱা। কিন্তু ইউৰোপত নাই, ইউৰোপত চব কৰে, ক্লিনাৰৰ পৰা আৰম্ভ কৰি ঘৰ মেৰামতি কৰা, ঘৰ চাফা কৰা, এইখিনি সিহঁতে আনন্দ ফূৰ্তিৰে কাম কৰে, কাৰণ জানে এইটো এইটো কামৰ মূল্য আছে, সেইকাৰণে মই এনেকুৱা কৰিছোঁ, এনেকুৱা ধৰণৰ আছে। আৰু সমানে শ্বেয়াৰ কৰে, ধৰা মাক দেউতাকে, হাজবেণ্ড ৱাইফ, তাহাঁতি নিজৰ বজাৰ কৰাৰ পৰা আৰম্ভ কৰিছোঁ, কিন্তু মাইকী মানুহৰ পৰিৱেশন বেছি, কাৰণ পুৰুষজন যেতিয়া কামলৈ যায় গোটেই দিনটোৰ কামখিনি তেওঁ কৰে, গতিকে সেইটো আবেলি বা পিছবেলা তেওঁ পাৰ্ট টাইম এটা লয় হয়তো কেতিয়াবা পইচা দিবৰ কাৰণে, তেনেকুৱা ধৰণৰ আছে। কিন্তু কেতিয়াবা হয় কি মাইকী মানুহজনীৰ ওপৰত বেছি দায়িত্ব পৰে, ল'ৰা ছোৱালী যেতিয়া সৰু থাকে, সৰুতে সিহঁতক চাৱা চিতা কৰাৰ পৰা আৰম্ভ কৰি স্কুললৈ নিয়া, স্কুলৰ পৰা অনা, খোৱা ধোৱা এইবিলাক কৰা, কিন্তু এটা সময়ত এনেকুৱা হয় নিজে যেতিয়া কৰিব পৰা হয় ল'ৰা ছোৱালীয়ে তেতিয়া সেইটো কমি যায়। কিন্তু মই দেখিছোঁ ইয়াৰ লগত তাৰ ডিফাৰেঞ্চটো এইটোৱেই, কামটো সদায় শ্বেয়াৰ কৰে হাজবেণ্ড ৱাইফে, আৰু ইতিমধ্যে ল'ৰা ছোৱালীয়েও সহায় কৰে এইটো কামত, ইয়াতোটো ইমান নাই, ইমান নকৰে ল'ৰা ছোৱালীয়ে।
পাগত সোমাই কিবা এটা কৰা নহয় নেকি আগতে অলপ হৈছে কিন্তু মানে তথাপি বহুত বাকী আছে বহুত বাকী আছে আৰু নাৰী সমাজৰ আপুনি আৰু কি দেখে ইয়াৰ আপুনি ক্ষুদ্ৰ হ'বলগীয়া কিবা দিশ পাইছে নে বাৰু নাৰী অন্য এতিয়া বহুতখিনি মই দেখিছোঁ ইমানখিনি আগবাঢ়ি আহিছে আজিকালি ধৰা মেডিকেলিও মেডিকেল চায়েন্সটো ইয়াত যিখিনি কৰিছে সহায় কৰ্মন্ত্ৰী কোৱা বা ডাক্তৰখিনিও ভাল বহুত হস্পিটেল হৈছে তাত নাৰ্ছৰ পৰা আৰম্ভ কৰি বহুত এংগেজ হৈছে মাইকী মানুহৰ সংস্থান হৈছে সেইটো ভাল আগতকৈ বহুত ভাল হ'ল কিন্তু কিছুমান কথাত দেখিছোঁ তুমি যদি অকল গুৱাহাটীৰ কথা ভাবা বা ডাঙৰ যিখিনি চিটি আছে সেইকেইখন বেলেগ কিন্তু তুমি গাঁৱলৈ যদি চোৱা গাঁৱত এতিয়াও সেই বস্তুটো আছে যে গাঁৱৰ মাইকী মানুহে খালী পাকঘৰতে থাকিব লাগিব পাকঘৰৰ কামখিনি কৰিব লাগিব তেনেকৈ বাহিৰে যাব উপায়ো নাই তাততো তেনেকৈ ইয়াৰ নিচিনা কাম কাজ বিচাৰিব নোৱাৰে বা পাব নোৱাৰে বা ক্ষমতাটাও নাই সেইটো এটা হয় কিন্তু মই এটা বস্তু ভাবোঁ স্বাৱলম্বী হ'বৰ কাৰণে তেওঁলোককো কোনোবাই কিবা এটা পথ এটা দেখুৱাব পাৰে নহয় কোনোবাই বুজাব লাগে এতিয়া স্বাৱলম্বী হ'বৰ কাৰণে ধৰি লওক কিবা কিবি বনোৱা বস্তুবোৰ তেওঁলোকে ৰান্ধি বাঢ়ি ভাল পায় ধৰি লওক আচাৰ বনালে আচাৰ বনাই পেলাই কেনেকৈ বিক্ৰী কৰিব পাৰি এতিয়া বিহু আহিব বিহুত কেনেকৈ পিঠা বনাই কেনেকৈ সেইখিনি বজাৰত মেলি দিব পাৰিব তেনেকৈ আত্মনিৰ্ভৰশীল হ'ব পাৰে কম শিক্ষাৰ স্বাৱলম্বী হ'ব পাৰে গুৱাহাটীত হৈছে গুৱাহাটীত বহুত ঘৰত গৃহিণীয়ে ধৰা ঘৰতে কৰে কিছুমান বস্তু গামোচা চামোচা বয় তাৰপিছত আন ধৰণৰ যি ধৰণে ফুলৰ তাঁত চাবোৰ কৰে এইবিলাক কৰিছে কিন্তু গাঁৱৰ মানুহখিনি এইখিনি শিক্ষা নাই নেকি তেওঁলোকে হয়তো ঘৰৰ কামখিনি কৰিয়ে আজৰিও নাপায় ইয়াততো ধৰা যিখিনি মানুহ আছে তেওঁলোকৰ ৱাশ্বিং মেচিনৰ পৰা আৰম্ভ কৰি ঘৰৰ যিখিনি গেজেট থাকে সেইখিনি কামত সুবিধা গাঁৱত এইবিলাক নাই গাঁৱত ধৰা ঢেঁকী পানী চাউল উলিয়াব লাগিব জাৰিব লাগিব কেতিয়া পথাৰলৈ যাব লগা হয় তেওঁলোকৰ সময়ৰ নাটনি হয় সেইকাৰণে আন ধৰণত ইমান এইবিলাক আৰু তাত তেনেকুৱা বজাৰ দি বা বজাৰলৈ হয়তো খুব বেছি শাক পাচলি ঘৰতে কৰি বজাৰলৈ পঠিয়ায় সেইটোৱে অকণমান স্বাৱলম্বী বা অকণমান আয় হয় সেইটোৱে কৰে নেকি মানে তাত কিছুমান এটা পথ দেখুৱাব লাগিব নহয় জানো কিবা এটা সুবিধা দিব লাগিব সেইটো চৰকাৰেও এটা পদক্ষেপ ল'ব লাগিব নহয় জানিব কিন্তু হেৰিখিনি পুৰুষখিনিয়ে কিন্তু কৰে তেওঁলোকে আজৰি সময়ত দেখিছোঁ মই পাচি কৰাই সাজে বা তেওঁলোকে আন ধৰণৰ কিছুমান বস্তু নি পেলাই বজাৰত বিক্ৰী কৰে আৰু মাইকী মানুহ তেনেকৈ কাপোৰ কানি বোৱাত দেখিছোঁ আজিকালি বহুতে কিবা কিবি ধৰণৰ এতিয়া গাঁৱত ধৰা জকাল বন্ধাত মোৰ এজনী হেৰি ভাগিন তাই ধুনীয়া ধুনীয়া কাপোৰ বোৱা কাপোৰ বোৱা জকাল বন্ধাত বিক্ৰী কৰে সেইবিলাক আদৰ্শ নাৰী বুলিয়ে মোক কওঁ আদৰ্শ নাৰী তেওঁলোকে স্বাৱলম্বী হ'বলৈ আজিকালি সকলোৱে বিচাৰে এটা হাত খৰচ হ'লে এটা ভাল পায় সেই তেনেকুৱা ধৰণৰ ঘটনা হৈছে বহুতকে আগবাঢ়ি বহুতে গৰু ছাগলীও পোহে গৰু ছাগলীও পোহে পাৰ পোহে হাঁহ পোহে এইবিলাক কৰে এইবোৰ সুবিধা কি জানে ৰেডিঅ'ত এইবিলাকৰ বিষয়ে কেনেকৈ পশুপালন কৰিব লাগে সুধি থাকে দি থাকে মাছ কেনেকৈ কৰিব লাগে গতিকে সেইবোৰ শিক্ষা লৈও তেওঁলোকে কৰিব পাৰে নহয় জানো বহুতখিনি কৰিব পাৰে আৰু এটা বেলেগ প্ৰসংগলৈ আহোঁ নাৰী পুৰুষৰ প্ৰধান এই কথাটোৱেই গুৰুত্ব দিবলগীয়া এটা কথা বুলি মই ভাবোঁ যে প্ৰেম আজিকালি প্ৰেম কি ক'ব আজিকালি ভেলেণ্টাইন ডে আপুনি কি বুলি ক'ব আপোনাৰ দিনত নিশ্চয় নাছিল শুনাই নাছিলোঁ ভেলেণ্টাইন কি বস্তু একো শুনা নাছিলোঁ লণ্ডন গৈ পেলাই দেখিলোঁ ভেলেণ্টাইন ডে ভেলেণ্টাইনৰ গল্পটো ভেলেণ্টাইন ডে তাত পাতে চবেই পাতে ল'ৰা ছোৱালী গোট খাই ফুল এপাহ দিয়ে গোলাপ ফুল এনেদৰে গোট খাই আকৌ পাৰ্কত নহ'লে ৰেষ্টুৰাত বহি কিবা এটা খায় আৰু হয়তো খুব বেছি কয় মই তোমাক ভাল পাওঁ সেইটো ৱৰ্ড চবেই ইউজ কৰে আজিকালি সেই তেনেকুৱা ধৰণৰ আছে কিন্তু অসমত মই এই অলপৰ পৰা শুনিলোঁ যে এনেকুৱা এটা হয় কিন্তু তুমি যদি কাৰোবাক সোধা এই গল্পটো ভেলেণ্টাইননো কি ভেলেণ্টাইনেনো কি কৰিলে ভেলেণ্টাইনৰ প্ৰেমৰ ইমান কিয় হেৰি ইম্পৰ্টেঞ্চ আছে সেইবিলাক কথা কিন্তু ইমানেই তোমাক ক'ব পাৰে মই নাজানো এনিৱে তাতকৈ যদি মই কথা মোৰ ভাব এতিয়া আমাৰো বহুত প্ৰেমৰ কাহিনী আছে অসমত তুমি জয়মতীকে কোৱা জয়মতী গদাখনিৰ নামটোৱেই নক'লে এওঁ আহি পেলাই যে ভিজিট কৰে আহি পেলাই চালে সি এই মানুহজনী তই কিমান শাস্তি কিয় লৈছ য'ৰ মানুহ তালৈ গুচি যাওক সেইটো কিমান প্ৰেম কিমান প্ৰেম তাজমহল প্ৰেমেৰে সজা সেইবিলাক বস্তু আমাৰ আছে আৰু মই এইখিনিতে ক'ব খুজিছোঁ নীলপৱন আৰু দীপালী দীপালী বৰঠাকুৰ সেইটো এনেকুৱা এটা বস্তু মানে মানুহে ভাবিব নোৱাৰে বিয়াৰ আগতে যেতিয়া দীপালী অসুস্থ হ'ল সেই সময়ত মানুহ কোনোবা আগবাঢ়ি আহিব বিয়াখনত পিন্ধি নিবনে গৈ বিয়াত আৰু যিখিনি কষ্ট কৰি হেৰি কেয়াৰ ল'লে দীপালীৰ মই ভাবোঁ পৃথিৱীত এনেকুৱা
এই উদাহৰণটোতো আজিৰ প্ৰজন্মৰ ল'ৰা ছোৱালীয়ে দেখিয়ে আছে চব প্ৰবলি আমি এটা কাম কৰিব লাগিব হয়তো নীলপৱন দীপালী দেই সেইটো সেইটো ফালৰ পৰা নিকি পেলাই নিদান যেতিয়া অতি সুন্দৰ আপুনি এটা খুব ভাল কথা কৈছে এইটো মানে কেনেকুৱা ধৰণৰ প্ৰেম হ'ব এই তেনেকুৱা বহুতো উদাহৰণ আছে নীলপৱন বৰুৱা দীপালী পথাকৰ কথা বাৰু মই বেলেগেই ৰাখিলোঁ বাৰু কিন্তুটো অতি সাংঘাতিক ধৰণৰ ডাঙৰ কথা কিন্তু মানে ভেলেণ্টাইন ডে কিমান প্ৰেম দিব পাৰে মই এটা সন্দেহ কিন্তু সেই দিনটো কেনেকুৱা ধৰণে ইয়াত উদযাপন কৰা হয় ল'ৰা ছোৱালীৰ মাজত মানে সেইটো এটা ফূৰ্তি সৰস্বতী পূজা কিমান বেলেগ হ'ল আগতে আমাৰ সৰস্বতী পূজা আমি স্কুলৰ ইউনিফৰ্ম পিন্ধি বা কলেজৰ ইউনিফৰ্ম পিন্ধি আমি সৰস্বতী পূজা কৰিছিলোঁ আজিকালি কিবা বিউটি ডে হ'ল নে কিয় বিউটি পাৰ্লাৰবোৰ খুব ভাল আৰু সেইকেইটা দিনত ছোৱালীয়ে হেনো ৰাতি নকয়ে মোৰো যেতিয়া হেৰি কৰি আহে ষ্টাইল মাৰি পচন্দ পানী আহে মোৰতো বেয়া হ'ব বুলি ৰাতি নকয়ে আধ্যাত্মিকতাৰ পৰিৱৰ্তে এতিয়া মানে ফেশ্বন চলে পৰিৱৰ্তিত হৈছে গতিকে এইবিলাক খুব শলাগিবলগীয়া কথা নহয় মই ভাবো আমি চব পৃথিৱীৰ চব ঠাইৰ পৰা আমি ভালটো ল'ব লাগে হয় এতিয়া ভেলেণ্টাইন ডেটো পশ্চিমীয়া বস্তু সেইটো আমি লৈছোঁ কিছুমান নাচ কিছুমান গীত কিছুমান বস্তু ধৰা বহুত বিদেশৰ পশ্চিমৰ ইনফ্লুৱেঞ্চ পৰিছে সেইবিলাক আমি ইমান ভালখিনি লোৱা বেয়াখিনি নল'বা তেনেকুৱা ধৰণৰ কথা কৰিলেতো ভাল হয় কাৰণ আমি যিবিলাক দেখুৱাওঁ এই নাচৰ তুমি পজবিলাক দেখা আজিকালি কেনেকুৱা ধৰণৰ আছে আৰু এতিয়া যদি ছোৱালী সদায় তুমি বিহু নাচ জানানে বিহু নাচ নাজানে কিন্তু এই মডাৰ্ণ নাচবিলাক কিন্তু আমাৰ নিজৰ এইটো এইটো নাপায় আগ্ৰহ বেছি আৰু আৰু কিছুমান বস্তু এতিয়া চব আপুনি সেই কথাতে এতিয়া বিহু আমাক আগতে জেতুকা লোৱাৰ যিটো প্ৰথা আছিলে আজিকালি জেতুকা চেতুকা আজিকালি বিয়াবিলাকত চব বেলেগ ধৰণৰ মেহেন্দি কিছুমান ৰাজস্থানৰ পৰা আহে মেহেন্দি লগোৱা মই আচৰিত অসমীয়া এখন বিয়া যে এটা দিন মাজতে আছে মেহেন্দি লগোৱাৰ কাৰণে সেইটো মেহেন্দি দেই সেইটো আমাৰ ইয়াত অসমীয়া মানুহে কৰিবলৈ লৈছে এই বস্তুটো সঁচাই গৰিহণা দিবলগীয়া বস্তু নহয় জানো এইবিলাক অতি ভাল নহয় এই গতিকে এইবিলাকত নাৰীয়ে চকু দিব লাগিব ঘৰখনত যাতে এনেকুৱা কিছুমান সংস্কাৰ আহি যিবোৰ চলি আহিছে সদায় জেতুকাই কোৱা জেতুকা ল'লে নখৰ বেমাৰ নহয় সেইবিলাক সদায় এটা বেলেগ ধৰণে লোৱা হৈছিল কিন্তু এতিয়া দেখিছোঁ ছোৱালীবিলাকে গোটেই হাতত ভিতৰত এইফালে চব মেহেন্দি মেহেন্দি আজিকালি অসমীয়া অসমীয়াবিলাকতো এইটো হৈছে সেইবিলাক সঁচাকৈ এইটো ভাল কথা একেবাৰে নহয় মই কেতিয়াও নকওঁ গতিকে জেতুকা লোৱা ভাল ঘৰে ঘৰে জেতুকা ৰোপণ কৰি ল'ব পাৰে পিন্ধিও ল'ব পাৰে সেয়া যে এতিয়া মই আৰু এটা কথা কওঁ এইটো অকণমান সংবেদনশীল বুলিও কোনোবাই ক'ব পাৰে নাৰী পুৰুষৰ সম অধিকাৰটোত আমি সকলোৱে গুৰুত্ব দিওঁ নহয় জানো গতিকে এটা কথা এইটো মাজে মাজে ওলায় এইটো বিতৰ্কিত বুলিও কয় এইটো হৈছে কি মন্দিৰ মছজিদ এইবিলাকলৈ নামঘৰ নাৰী আৰু পুৰুষক সমানে সোমাবলৈ নিদিয়ে আমাৰ মানে হিন্দু ধৰ্মৰ ক্ষেত্ৰত সকলো নহয় কেইটামান মন্দিৰৰ কথা ক'লোঁ মই কেৰেলাৰ এটা মন্দিৰৰ কথা ক'লোঁ কেৰেলা আয়াপ্পা বুলি এটা মন্দিৰ আছে কিন্তু যিটো মন্দিৰ আছে সবাৰীমালা যিখন হিন্দুৰ এখন প্ৰসিদ্ধ ধৰ্মাৱলম্বী জেগা তাত আছে সেইটো মন্দিৰটোত তাত মানে নাৰী সোমোৱাটো নিষেধ আমাৰ বৰপেটা সত্ৰৰ কথাও তেনেকুৱা এই কথাটো মই এনেকুৱাই ভাবোঁ আপুনি কি ভাবে এবাৰ সোমাবলৈ দিয়া উচিত নে অনুচিত এইটো খুব ডাঙৰ প্ৰশ্ন তুমি ডাঙৰ প্ৰশ্ন হয় হয় বৰপেটা সত্ৰৰ বাহিৰে হয়তো আন ঠাইত মই তুমি যিটো ক'লা এতিয়া চাউথ ইণ্ডিয়াত যিটো হৈছে সেইটো আৰু বৰপেটা সত্ৰ এনেই মই ধৰা আজিলৈকে যিবিলাক নামঘৰে কোৱা বা হেৰি সত্ৰই কোৱা গৈছোঁ তাত কিন্তু বাধা নাই আপুনি বাধাৰ সন্মুখীন হোৱা নাই মোৰ কোনো এক্সপিৰিয়েঞ্চ এইটো নাই কিন্তু এবাৰ মোৰ স্বামী কমল হাজৰিকা আৰু মোৰ ল'ৰাটো চাৰিজন বন্ধুৱে বৰপেটা সত্ৰলৈ গৈছিলে তাত এজাক মহিলা বাহিৰৰ বাৰাণ্ডাত বহি আছে তেওঁলোকে নাম শুনিছে আৰু যেতিয়া নাম শেষ হ'ল তেতিয়া সিহঁতক ওলাই আহোঁতে এজনে কৈছে হেৰি আমাৰ কি মানুহ এগৰাকীয়ে কৈছে যে আপোনালোকে ইমান ধুনীয়াকৈ নাম গাই পেলাই ওলাই আহিছে মোৰ আমাৰ মূৰত ধৰি পেলাই অকণমান আশীৰ্বাদ দিয়ক নাম গাই পিছলৈ যাব নোৱাৰোঁ তেনেকুৱা ধৰণৰ ঘটনা হয় মানে তাত কিন্তু মই নাজানো দেই এইটো কেতিয়া নোহোৱা হ'ব কিন্তু হেৰি সম্প্ৰদায়টো আছে নেকি পৃথিৱীৰ আন ধৰ্মত হয়তো ইছলাম ধৰ্মত থাকিব পাৰে তেওঁলোকে মাইকী মানুহক মছজিদ যাবলৈ নিদিয়ে হয়তো কিন্তু মানে মই ভাবোঁ কিছুমান কথা আকৌ ইয়াত আছে আজি আগৰ পৰা এটা চলি আহিছে কিছুমান কথা আজিকালি সেইবোৰ গুৰুত্ব আছেনে নাৰী হেনো নাৰীয়ে শত্ৰু এই কথাটো কয়
তেনেকে কিছু সম্পৰ্কৰ ক্ষেত্ৰত শাহু বোৱাৰী বুজিছা ননদ আৰু ননদৰ সম্পৰ্ক বৌয়েক ননদ এনেকুৱা কিছুমান কথা কয় এইবিলাক কিন্তু আজিকালি কিছু শিথিল হৈছে নহয় আগৰ নিচিনা হয় কমিছে বহুত কমিছে শাহু বুলিলে মানুহে সদায় এজোপা প্লান্টে আছে তাৰ নাম মাদাৰ হিন্দুস্তান বুলি কয় দেই এতিয়া দীঘলীয়াকৈ মানে দেই প্লান্ট তাৰপিছতে চব শাহুৱে একে নহয় চব শাহু কিছুমান খুব মৰমীয়াল কিছুমান অকণ কাঢ়া হয় কিছুমানে অকণমান শাসন কৰে আৰু দুখন ঘৰৰ যেতিয়া মিলন হয় দুখন এজনী ছোৱালী যেতিয়া যিখন ঘৰৰ পৰা আহে সেইখন নতুন ঘৰ এখনলৈ আহে নিয়ম নীতি বেলেগ হ'বই সেইখিনি তেওঁ অধিকাৰী হ'ব লাগিব কৰিব লাগিব সেই হিচাপে শাহুৱেকেও অকণমান কয় চাগে যে তুমি এনেকৈ কৰিলে ভাল নেকি সেইটো কিন্তু আজিকালি ইমান নহয় আজিকালি বহুত কমিছে আজিকালি নাই কিন্তু সেই কথাবিলাক কিন্তু এতিয়া আছে এনেকুৱা আছে কিছুমান ফকৰা যোজনা কিছুমানো আছে নাৰী যিমানেই নহওক পাতৰ তলত তেনেকুৱা কিছুমান কথা কয় সেইবিলাক আৰু এটা কথা কওঁ নাৰী সংস্কৃতিৰ এটা ডাঙৰ কথা আমাৰ বিয়া বিয়াখনৰ কথা এটা এই বিয়াখনত আমাৰ বিয়ানাম পানী তোলা জোৰানাম এই গোটেই নামবোৰেইতো বিয়াখনক এটা বেলেগ এটা মাত্ৰ প্ৰদান কৰে নহয় জানো এই বিয়াখনৰ গোটেই কথাবিলাকত নাৰীৰ অৱদান আছে নহয় জানো পানী তোলা নামটো নাৰীয়ে গায় আৰু হোমৰ ওচৰত বহা যিবিলাক গীত মাত আছে সেইবোৰ সকলোৱে গায় ঠিক তেনেকৈ নিচুকনি গীতটো আমাৰ তেতিয়াৰ পৰা চলি আছে মাকে ল'ৰাক নিচুকনি গীত গাই পেলাই শুৱায় আৰু আই নাম এই গোটেইবোৰ নাৰীয়ে গায় নহয় জানো গতিকে এইটো সাংস্কৃতিক দিশলৈ গীত মাতৰ ক্ষেত্ৰত এটা বৃহৎ পৰিমাণৰ বৰঙণি আগবঢ়াইছে নাৰীয়ে নহয় জানো গতিকে এই ক্ষেত্ৰত নাৰীসকলক কিন্তু ক'বলৈ মৌখিকভাৱেও চলি আহিছে বহুত তেতিয়াৰ পৰা সেই সময়ত নিৰক্ষৰ আছিলে কিছুমান এই গীতসমূহৰ মাদকতা পৰম্পৰা এইবিলাক আপোনাৰ এনেকুৱা ধৰণৰ গীতবিলাকৰ কিবা আপোনাৰ চৰ্চা আছিলে বাৰু আপুনি লণ্ডনত থাকে যিহেতু মানে কথাটো হৈছে কি মাইকী মানুহৰ গুৰুত্বটো এইবিলাকত চবতকৈ বেছি পানী তোলাই কোৱা তুমি যিখিনি কোৱা সেইবিলাক কিন্তু আমি মই আকৌ লণ্ডনৰ কথা ক'বলৈ বিচাৰিছোঁ এইবুলিয়ে কাৰণ আমি তাত যেতিয়া চাৰিটা উৎসৱ পাতোঁ আমি এটা পাতোঁ শিল্পী দিৱস এটা পাতোঁ সাহিত্য সভা আৰু দুটা হৈছে কি আছিলে মিটিং এখন পাতোঁ আৰু বিহু পাতোঁ দেই বিহু পাতোঁ এতিয়া এওঁৰ সাংস্কৃতিক বিষয়টো তুমি জানাই তেওঁ জানো হৈছিলে তেওঁ এবাৰ এখন শ্ব' কৰিলে তাত সেই দৰা কইনা বহুৱাই বিয়ানাম জোৰানাম গাবলৈ আৰম্ভ কৰিলে আৰু আমাৰ যিখিনি মহিলা ইয়াৰ পৰা গৈছে তেওঁলোক চব মানে টেলেণ্টেড মই ক'লোঁ দেই চবৰে অলপ অলপ মানে শিক্ষা দীক্ষা আছে আৰু অসমীয়া বুলি অসমীয়াটো ৰাখিবলৈ খুব চেষ্টা কৰে তাত সেইকাৰণে আমি দুয়োটা গ্ৰুপ হ'লোঁ দৰা গ্ৰুপ কইনা গ্ৰুপ বহি লৈ জোৰানাম গাইছিলোঁ এই এগৰাকী আছিলে গোলাঘাটৰ তেওঁ মানে ইমানকৈ মানে জোৰানাম গাবলৈ জানে তেওঁ মানে কিছুমান ৱৰ্ড ইউজ কৰিলে আৰু দৰা ঘৰৰ মানুহক আমি দিন থাকিছে এনেকুৱা কিছুমান আছিলে দেই ভাল লাগিলে সেই তেনেকুৱা ধৰণৰ বস্তু আমি কৰিছোঁ আমি কৰিছে সেই কথাটো মই জানো মই গম পাইছিলোঁ এইটো এটা বহুত ডাঙৰ কাম কৰিছে তাৰমানে আমাৰ সংস্কৃতিত আপোনালোকে প্ৰচাৰ আৰু প্ৰসাৰৰ ওপৰত বহুত গুৰুত্ব দিছে বিয়াখন কেনেকৈ হয় কেনেকৈ নাম গুণ গায় সেইটোৱে এতিয়া মই আপোনাৰ লিখনিৰ মাজলৈ যাওঁ এইখন আপোনাৰ গ্ৰন্থ বিলাতৰ চিঠি পঢ়িলোঁ মই অতি সুন্দৰ আপোনাৰ ভ্ৰমণ কাহিনীবিলাক বেলেগৰ লগত অলপ বেলেগ পালোঁ মই গতিকে ইয়াৰ পৰা ময়ো বহুত কথা শিকিলোঁ মাজুলীৰ কথাও লিখিছে লণ্ডনৰ কথাও লিখিছে কেনেকৈ তাত মানে ব্ৰিটিছ মিউজিয়াম কেনেকৈ হল প্ৰতিষ্ঠা হ'ল এই সকলোকেইটা কথা ইয়াত মানে আপুনি সন্নিৱিষ্ট কৰিছে ইমান সুন্দৰ ইমান ভাল লাগিল তাৰোপৰি আপুনি আগতে অসম মানে ইয়াত ধাৰাবাহিকভাৱে লিখিছিলে মই জানো কিমান সৰুৰ পৰা আপুনি লিখা মেলা আৰম্ভ কৰিছিলে মোৰ দেউতা সৰুৰে পৰা আমাক সদায় নতুন কোনোবা যদি কিতাপ এখন লিখে আহি দেউতাক প্ৰেজেণ্ট দিয়ে আমি সেই কিতাপবিলাক পঢ়োঁ পঢ়িবলৈ পাওঁ আগতে আনে পঢ়াৰ আগতে সেইবিলাক পঢ়োঁ আৰু দেউতাই কবিতা খুব ভাল লিখে দেউতাই কবিতাবিলাক আমাক কপি কৰিবলৈ দিয়ে আমি কপি চপি কৰি পিছত দিয়ে সেই তেনেকুৱা ধৰণৰ আমাৰ ঘৰখনত মানে এটা এটমছফিয়াৰ আছিলে যে সাহিত্যিক বা পঢ়া শুনা কেতিয়াবা আমাৰ দুপৰীয়া আমাৰ ঘৰলৈ মানুহ আহিলে নিস্তব্ধ হৈ থাকে মায়ে আন নাপালেও মহাভাৰতখন উলিয়ালে পঢ়ি থাকে দেউতাই এতিয়া ৰুমত কিবা লিখি থাকে আমাৰো এটা অভ্যাস হ'ল যে দুপৰীয়া গণ্ডগোল কৰিব নালাগে পঢ়িব লাগে যিয়ে কিতাপ মানে পঢ়া স্কুলৰ কিতাপ নহয় আমি গল্প কিতাপেই হওক কবিতাই হওক আমি পঢ়োঁ প্ৰায় চাৰিটা দুঘণ্টামান সময় আমি
পঢ়া শুনা কৰোঁ, সেই এটা এটমচফিয়াৰত মই ডাঙৰ হৈছিলোঁ। সেইটো কাৰণে স্কিন ইনফ্লুয়েঞ্চ হ'ল এইখিনি। এনেই মোৰ বহুত লিখা পঢ়া কবিতা চবিতা আছে, লিখি আছো পাম। আপুনি কবিতাও লিখিছে? ইয়াত লিখা নাই, কিনি লিখি থৈছোঁ। বুজিছোঁ, ইয়াত নাই, কিন্তু আপুনি আছেনে আপোনাৰ কবিতা হাতত এতিয়া? কবিতা কিতাপ উলিয়াইছে নেকি আপোনাৰ? নাই উলিয়াম বুলি মই ভাবি আছোঁ, কিন্তু মোৰ প্ৰজেক্ট কেইবাটাও আছে, এওঁখিনি মই উলিয়াব লাগিব। এওঁ যিখিনি কৈ থৈ গ'ল আৰু মোৰখিনি ছেকেণ্ড হেৰি ল'ম, চেপ্টাৰ ল'ম আৰু।